सेमिफाइनल हिसाबे विवेचित पांच राज्य निर्वाचनी फलाफल पिछत प्रदेश कांग्रेस सभापति भूपेन बराक तुलाधुना बीजेपी विधायक दिगंत कलितार पराजय नैतिक दायित्व स्वीकार कर एपीसीसी सभापतिर आसन एरिबले भूपेन बराक प्रत्याहान दिगंत कलितार आनकि कांग्रेस साधारण सदस्य पद त्याग कैलाश तपस्या अथवा नामघर प्रसंग कर ऐतिह्य परामर्श बीजेपी विधायक गराकी भूपेन बरा डांगरिया शुभेच्छा जनाय थलो जे आपनार मुखत फुल चंदल फुलक आपनाक शुभेच्छा जनाय थलो आपुनि इमान धुनियाके तिनिखन राज्यत जिकिसे तार कारणे आपनाक अभिनंदन जनाय थलो मय आजि भूपेन बरा डांगरिया एटुके कइसु जे मानुहे जेता निर्वाचन धारे माने निजक समालोचना करिब लागे निजक आत्ममंथन करिब लागे সেইবিলাক নকৰি তেখেতে মহাভাৰতৰ লগত কিবা মহাভাৰতৰ কাহিনী উলিয়াইছে অভি মইতো মোৰ ইমান জ্ঞান নাই মহাভাৰতৰ ইমান ভিতৰলৈ মোৰ জ্ঞান নাই আমি জানিছিলোঁ কৌৰৱ পাণ্ডৱৰ যুদ্ধ আৰু আগৰ পৰাই কৈ আহিছোঁ যে কংগ্ৰেছ দলটো কৌৰৱৰে বংশধৰ আৰু ইয়াতকৈ মোৰ ক'বলগীয়া একো কথাই নাই আৰু পাণ্ডৱক লগত ভগৱান শ্ৰীকৃষ্ণ আছিল আৰু সত্যৰ লগত ভাৰতীয় জনতা পাৰ্টি আছে এতিয়া তেওঁ কৌৰৱ তেওঁ নিজে হয় নে কৌৰৱ তেওঁ ৰাইজ কৌৰৱ হয় সেইটো তেওঁ জানিব আমি নাজানো আৰু ক'ত গ'ল তেখেতৰ 11:30 বজাৰ সময়টো কালি সেইটো মোক ডাঙৰ প্ৰশ্ন মই আচলতে সোধা নাছিলোঁ কালি মোক বহুতে কৈছিল মই এইটো কাউণ্টাৰ দিয়া নাছিলোঁ কিন্তু আজি কৈছোঁ যে আপোনাৰ 11:30 টাইমটো ক'ত গ'ল আৰু ক'ত ক'ত ফটকাখিনি ৰাখিছিল আমাক দিয়ক আমি লাগিলে পইচা দি ফটকাখিনি লৈ আহিম দ্বিতীয় তৃতীয় কথা টিকেটকেইটা লাগে তেখেতক তেখেতকতো টিকেট কাটি দিম বুলি কৈছিল সেই টিকেটৰ টিকেটকেইটা মোক দিব লাগে বৰ্ডিংখন আমি সেই বৰ্ডিং কাৰ্ডখন মোক লাগে তেখেতৰ পৰা কাৰণ এজন সভাপতিয়ে এনেকৈ সপোন দেখিব পাৰে আমি ভবা নাছিলোঁ ইমান সপোন দেখাটো ভাল কথা নহয় বুলি ভাবোঁ কাৰণ আমিও বিজেপিৰ বহুত ফৰৱাৰ্ডত আমি ইলেকশ্যন খেলিছোঁ কিন্তু আমিও এনেকৈ কথা নকওঁ আমি 10 বাৰ কালি নিৰ্বাচনৰ আগত 10 বাৰ ভগৱানক